Hello everyone, good morning. Mun notun eta video lo punorbar swagatam janaisu. Etia asu moi stationot etia hoise 6:30 ratipua stationot asu trainor kane rokhi asu. Mur pinopa apnalok hokolule bihur bahut khubesa thakila aru ewa mur bihu sage hospitalote jabo. Etia moi goisu hospital kyono hospitalot ase ma গোলবদৰ অপাৰেশ্যন কৰা হৈছে সেইকাৰণে তো এবা বিহুত হস্পিটেলতে থকা হ'ব চাগে চাব পাৰে কিমান কুৱলি ইমান বেছি কুৱলি একো দেখাই পোৱা নাযায় এইখিনিৰ পৰা অকণমান আঁতৰলৈকেও দেখা নাযায় মানে ইমানেই কুৱলি মানে মানুহ দেখাই নাযায় দূৰলৈ এই পিনে পৰা আহিব ট্ৰেইন আৰু মই যাম এই পিনে ইমান ঠাণ্ডা ৰাতিপুৱাতে শুই উঠি গা পা ধুই আহিছো পুৰা ঠাণ্ডা একদম হাত মোজা লগাই আহিছো আৰু পুৰা কুৱলি আৰু কুৱলিৰ কাৰণে চাগে ট্ৰেইন আছে লেট ট্ৰেইন আছিলে 6:30 তাৰ কাৰণে 6:30 আহি পালো কিন্তু ট্ৰেইন এতিয়ালৈকে আহি পোৱা নাই কাৰণ ইমান কুৱলি চাগে লাহে লাহে আহি আছে তেনেকুৱা হ'ব পাৰে অকণমান লেট হ'ব চাগে ৰখিব লাগিব এতিয়া আহি গ'ল ট্ৰেইন ৰখোতে তো গুৱাহাটী পাবলৈ চাগে অলপ টাইম লাগিব লেট কৰি আহিছে বহুত ট্ৰেইনখন এতিয়া ট্ৰেইনত উঠো আৰু গুৱাহাটী GMC বকুয়া কিমান কৰি আজি উৰুকা বুলি পিঠা লাৰু মাছ চব্জি একদম GMC সন্মুখতে ওলাইছে সব মই আৰু পাইছোহি এতিয়া GMC এতিয়া মই পাইছোহি GMC মাছ মাংস বজাৰ আছে GMC সন্মুখতে এইপিনে এতিয়া মই GMC পালোহি হস্পিটেলৰ ভিতৰলৈ গৈ আছো এতিয়া মই GMC ভিতৰলৈ গৈ আছো চাও আজি ৰিলিজ দিয়ে নে নিদিয়ে কাৰণ আজি উৰুকা আৰু দেওবাৰ যেহেতু ৰিলিজ নিদিব পাৰে যদি ৰিলিজ দিয়ে যাব পাৰিম বিহু ঘৰতে মনাব পাৰিম যদি ৰিলিজ নিদিয়ে তেতিয়াহ'লে থাকিব লাগিব আৰু দেওবাৰ ৰিলিজ নিদিয়ে বুলি শুনিছো চাই লওঁ এতিয়া ডক্টৰ সোমাইছে বুলি কৈছে কিন্তু মই গৈ পোৱা নাই তো এতিয়া যাওঁ ভিতৰলৈ
এইটো পেকেজটো তো বাছ ভিডিঅ'টো ইমানখিনিয়ে আপোনালোকলৈ বিহুৰ শুভেচ্ছা থাকিলে বাই বাই নতুন এটা ভিডিঅ' সৈতে আপোনালোকক লগ পাম